আজি বিশ্ব নারী দিবস। বিশ্বর বিভিন্ন প্রান্তর লগতে জুরিয়াতো পালন করা হয় বিশ্ব নারী দিবস। প্রভাতী সুরুষ মণ্ডলৰ উদ্যোগত আৰু বিভিন্ন আত্মসহায়ক গোটৰ সহযোগত উদযাপন কৰা হয় নারী দিবস। নারী দিবসৰ অংশৰূপে জুৰিয়াৰ থানা ৰোডত পোৱা এক শোভাযাত্ৰা উলিয়ায় কেইবা শতাধিক মহিলাই অংশগ্ৰহণ কৰা শোভাযাত্ৰাত নারীৰ অধিকাৰ সুনিশ্চিত কৰক, নারী নিৰ্যাতন বন্ধ কৰক, বাল্য বিবাহ বন্ধ কৰক, মাদক দ্ৰব্য বন্ধ কৰক আদি শ্লোগানেৰে আকাশ বতাহ কঁপাই তোলে। ইয়াৰ লগত সংগতি ৰাখি জুৰিয়া উন্নয়ন খণ্ডৰ প্ৰেক্ষাগৃহত বিনামূলীয়া স্বাস্থ্য শিবিৰৰ আয়োজন কৰে। এইটোৱে কম, আমাৰ নাৰীসকল যাতে ওলাই আহে আৰু আমি নাৰীসকলক এইটো মেছেজ দিম যে আমি মহিলাসকলে উপযুক্ত সন্মান প্ৰদান কৰিব লাগে আৰু যৌতুক প্ৰথা বন্ধ কৰিব লাগে, নাৰী নিৰ্যাতন বন্ধ কৰিব লাগে। আৰু এটা আমি বেছি বা সৰহভাগ দেখি আছোঁ শিশুঘৰ পৰা, অতি দুখিত আমি এইটো শুনি যে শিশুঘৰ পৰাটো যাতে বন্ধ হৈ যায়, আমি মাদক দ্ৰব্যটো যাতে বন্ধ হৈ যায়। মাদক দ্ৰব্যটো আমাৰ সমাজৰ বহুত ক্ষতি কৰি আছে। সমাজৰ যিবিলাক যুৱকে সমাজটো উন্নত কৰিব সেইবিলাক যুৱক একেবাৰে পিছ পৰি আছে মাদক দ্ৰব্য সেৱন কৰি। এই মাদক দ্ৰব্য সেৱন কৰাটো যাতে বন্ধ হয় এইটোৱে আমাৰ দাবী। দেখা গৈছে যে কম বয়সত গাঁও অঞ্চলত বিশেষকৈ কম বয়সতে বিয়া হৈ আছে, এই বিষয়ত আপোনালোকে বাল্য বিবাহটো যাতে বন্ধ হয় এইবিলাক লৈ আমি আজি শ্লোগান দি আছোঁ। আৰু আমি নাৰী দিৱস উপলক্ষে এইটো আমি এটা সুবিধা পাইছোঁ, এনেই আমি এনেকৈ ৰেলী কৰিব নোৱাৰিম। আজি নাৰী দিৱস উপলক্ষে আমি ৰেলী ওলাইছোঁ বা শ্লোগান দিবলৈ ওলাইছোঁ যাতে আমি এইবিলাক বন্ধ কৰিব পাৰোঁ, বাল্য বিবাহ, নাৰী নিৰ্যাতন আৰু শিশুহৰ পৰা আৰু মাদক দ্ৰব্য। অনাগত দিনত জুৰিয়াৰ পৰা আবুল খাইৰৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।